সিদ্ধান্ত ল'লোঁ যে মই সেই গানটোৱে কৰোঁ, কাৰণ সেই গানটো কমাৰ্চিয়েল এছপেক্ট আছে। আকৌ নতুনকৈ কৰিছোঁ গোটেই গানটো, বহুত সময় লৈছোঁ কৰি। তাৰপিছত মই যেতিয়া মই ষ্টেজে ষ্টেজে গোৱা আৰম্ভ কৰিলোঁ, চবৰে মুখে মুখে গানটো এতিয়া আহিছে একাদশী ৰাতিয়া। আৰু মানে লিৰিক্স, বাগানীয়া লিৰিক্সখিনি আমি চবেই বুজি পাওঁ, বেংগলী মানুহে বুজি পায়, অসমীয়া মানুহে বুজি পায়, বিহাৰী মানুহে বুজি পায়, তাৰমানে ভাষাটো তেনেকুৱাটো হিন্দী মানুহে বুজি পায়। চ' সেইধৰণে সেই গানটো কৰা হ'ল, আৰু সেই গানটো ডাঙৰকৈ কৰা হৈছে। প্ৰায় 300 ল'ৰা ছোৱালী ডান্স চান্স কৰিছে, ঢোল বজাইছে তাত। গোটেই দুদিন আমি ৰাতি দুৰাতি শ্বুটিং কৰিছোঁ সেই গীতটো দুৰাতি তিনি ৰাতি হ'ল লাষ্টত, আৰু এদিন এক্সটেনশ্যন হ'ল, মই ভৰিত দুখ পালোঁ কিবা হ'ল। তাৰপিছত আৰু এটা ৰোমেণ্টিক গান আছে, সেইটো ইতিমধ্যে ৰিলিজ হৈছে, চবে দেখিছে। চ' বাকীখিনি ড্ৰামা, একশ্যন, ফাইট, মুঠতে এটা অন্য এক ৰূপ, মানে জুবিন গাৰ্গৰে হওক বা পেকেজ, আৰু এটা পেকেজ। এইটো অকল মই বুলি নকওঁ, কাৰণ গোটেই টীম আছে আমাৰ, কিন্তু মই যিমান পাৰোঁ মই কষ্ট কৰি দিছোঁ, মই লাগি দিছোঁ চিনেমাখনত। জুবিন দা, যেতিয়া চিনেমাখনৰ শ্বুটিং চলি আছিল, সেই সময়ত এনেকুৱা কিবা মুহূৰ্ত আছে নেকি যিটো নেকি আপোনাৰ মনত ক'ৰবাত নহয় ক'ৰবাত সদায় ৰৈ যাব, এনেকুৱা কিবা এটা ঘটনা বা দুৰ্ঘটনাই হওক, ঘটনাই হওক, কিবা এটা? নাই, বাকীবোৰ ঠিক আছে, খালি গোটেই চিনেমাখন মই দুবাৰ, মানে মই সদায় একেটা জেগাতে দুখ পাওঁ, এই সোঁ ভৰিখনৰ এইটো জেগাত দুখ পাওঁ। সেইটো প্ৰথম দুখ পাইছিলোঁ ফুটবল খেলোঁতে, তাৰপিছত দুখ পালোঁ মিছন চাইনাত, তাৰপিছত দুখ পালোঁ কাঞ্চনজংঘাত, আৰু সদায় চিনেমাতে দুখ পাওঁ। আৰু একেটা ঠাইতে, একেটা ঠাইতে লাগে মানে সেইটো। আৰু মই ষ্টাণ্টবিলাক নিজে কৰিবলৈ যাওঁ, এইখনতো মই ষ্টাণ্ট, কিছুমান ষ্টাণ্ট নিজে কৰিছোঁ। চ' এইখনত গৈও লণ্ডন গৈ পাই দুদিন পিছতে আকৌ পালোঁ ইয়াতে, ওপৰৰ পৰা জাপ মৰাৰ চিন্তা আছিলে। ষ্টাণ্টবিলাক যে কৰে, কি ভয় নালাগে? মই ভাল পাওঁ, মই এনেও আগতে মাৰ্চিয়েল আৰ্টছ কৰা, চ' মই এইটো মই এতিয়া দেখিছোঁ পাঁচ বেগ আছে ইয়াত, কলমি আছে। চ' মই নিজে কৰি ভাল পাওঁ, নিজে কৰা আনন্দটো বেলেগ। খুব বেছি বোলে ডেঞ্জাৰাছ হ'লে বোলে তেতিয়া ঠিক আছে, ডাবল ইউজ কৰোঁ, কাৰণ তেওঁলোকেও কাম কৰিব লাগিব ন। চ' এইখন চিনেমাটো আমি ডাবল ইউজ কৰিছোঁ দুই এটা চিনত, কিন্তু বেছিভাগ কাম নিজে কৰিছোঁ। আৰু সেয়েহে দুখ পোৱাটো, আৰু মই আকৌ মৰাণত শ্বুটিং কৰিহে আকৌ ডিব্ৰুগড় হস্পিটেলত যাবলগীয়া হৈছে, আকৌ গোটেই ভৰি ফুলি গ'ল, আৰু সেই বিষ লৈ পেলাই তেনেকৈ শ্বুটিং কৰি দিলোঁ দুদিন, মানে দুৰাতি নাচিলোঁ গানত নেকি। সিদ্ধাৰ্থে অঁ এটা চিনত সি দুখ পালে, মই মানে চিনটোৰ লাষ্টত কোৰ এখন, মোৰ কিছুমান বস্তু ইনষ্টেণ্ট আহে, মই এনেকৈ মাৰি পঠালোঁ কোৰখন, মই পাহৰি থাকিলোঁ সিদ্ধাৰ্থ আছিলে সেইফালে। কি চিন আছিলে সেইটো? বৰ খতৰা চিন, সেইটো মানে খাতাৰনাক চিন, সেইটো মই কুইন দিওঁ, এইটো চালে গম পাব। সেইটো একদম চেন, একশ্যন, ইম'শ্যন, ড্ৰামা চব আছে গোটেই চিনটো, দীঘল চিন। লাষ্টত কোৰখন মাৰি পঠালে তাৰ এইটো ফালি গ'ল এনেকৈ। আপুনি মানে গম পোৱা নাছিলে? মই পাহৰি গ'লোঁ সি যে আছিলে এইফালে। মই মানে চিনটোত ইনভল্ভ হৈ কৰি কৰি আহি, আৰু ওৱান শ্বট, কোনো কাট নাই চিনটোত, কোৰখন মাৰি পঠালোঁ তাৰ এইটো ফালি গ'ল তাত। সি কিন্তু একো কোৱা নাই, যেতিয়া কাট কৰিছোঁ চিনটো, কাট কৰাৰ পিছতে সি কৈছে, দাদা এইটো ফালিলে মোৰ, তেজ ওলাইছে। আৰু তাৰপিছত ঠিক হ'ল বাৰু, একো নাই, কেতিয়াবা অকণ অকণ ইঞ্চিডেণ্ট হয় আৰু, কেতিয়াবা লাগি যায়। আৰু একশ্যন চিনত দুখ পোৱাৰ চান্সটো বহুত বেছি থাকে, কিন্তু বহুত বেছি সাৱধান হ'ব লাগে, আৰু ইনভল্ভ হৈ গ'লে দুখ পোৱাৰ চান্সটো আৰু বেছি বাঢ়ি যায়। ছবিখনত যিটো টীম আছিলে, সেই টীমটোৰ কথা অলপ জানিব বিচাৰিম, কোন কোন বিশেষকৈ, আৰু সেই টীমটোৰ সৈতে কাম কৰাৰ অলপমান যদি কয় সময়খিনিৰ কথা। আমাৰ টীমটো বঢ়িয়া টীম, আমাৰ বিষ্ণুজ্যোতিয়ে স্ক্ৰীণপ্লে লিখিছে, কুশল আছে চিফ এছিষ্টেণ্ট, দেৱুটো আছে বাৰু পৰিচালক হিচাপে, সি খালি লণ্ডন যাব নোৱাৰিলে, ভিজা নাপালে। চ' তাত আমি মেনেজ কৰিলোঁ, বহুত বস্তু মই নিজে চাই দিছোঁ তাৰ লগত কথা পাতি পাতি। চ' তেনেকৈ হ'ল কাম, আৰু বাকীখিনিতো আৰু টেকনিচিয়ান চব মই ক'লোৱে, চব জেগাৰ আছে, বেলেগ বেলেগ দেশৰ আছে, বেলেগ বেলেগ ঠাইৰ, ইণ্ডিয়াৰ বেলেগ ঠাইৰ মানুহ আছে। চ' চবেই এনজয় কৰিলে কাম কৰি, বঢ়িয়া লাগিলে, বঢ়িয়া লাগিলে, মানে অনুভৱটো খুবেই ভাল, সুন্দৰ, বিৰাট বিৰাট ধুনীয়া। চিনেমাখন চালে মানুহে বুজি পাব যে ইনভলভমেণ্টটো কোনে কোনে কেনেকৈ দিছে। কিন্তু এতিয়া কৈছোঁ যে মই মেইনটেইন এটা চেষ্টা এটা দিছোঁ, কাৰণ 50 বছৰ হ'ল মোৰ। চ' সেইটো কাৰণে সদায় ধন্যবাদ ৰাইজক, যে তেওঁলোকে চিন্তা কৰে অন্তত, কাৰণ আজিকালি খুব কম মানুহে চিন্তা কৰে ইটো সেইটোৰ কথা, আৰু মই নিজৰ কথা একেবাৰে কম চিন্তা কৰোঁ, কাৰণ মই বেলেগৰ চিন্তা কৰোঁতে মোৰ সময়টো পাৰ হৈ যায় শুই উঠাৰ পিছৰ পৰা। চ' সেইটো কাৰণে সদায় ধন্যবাদ, আৰু যিটো ছাপৰ্ট দিছে মোক, মৰম দিছে, মোক গান হওক, মোক চিনেমা হওক, মোৰ মানুহটো হওক, মোক খং ৰাগ অভিমান চবতে ছাপৰ্ট দিছে।
সো সেইটোর কারণে সদায় ধন্যবাদ দিম সেটা কবই লাগবে। আর একটা কথা একবারে ব্যক্তিগত, সেটা আপনি ভাল পায় বেয়া পায় না জানো, সকলে কয় জুবিন গার্গে অত্যধিক সুরাপান করে, সেই সুরাপান করার কথাটা কিমান দূর এটা? এটা নাই, এটা এটা বহুত একবারে কম, আধালে নমাই দিল গোটে। আর মানে কৈছে গোটে রাতে কাম নকরো, যেখানে অকমান যদি মন যায় মানে খাও, বাকি খানা চানা খাই শুই দিব, আর সিনেমা এখন চাও ভাল সিনেমা এখন। সো সেই ধরনের লাইফস্টাইলটা অকমান চেঞ্জ করে দিছো। মানে সুরা সেবন করা তো কমার কারণে খংটো কমিছে নে এনেই খং কমিছে? না একো নাই, মদ খালে খং উঠে বলে কথা নাই, তেনেকুৱা নহয়। মদ খালে খালি মানুহ অকমান এগ্রেসিভ হয় আর ভাং খালে ঠান্ডা হয়। মই স্মোক নকরো, ভাং না খাও, সবাই জানে। মদ তো খাও না মাঝে মাঝে, বাট ইটস নট হাই আর চিন্তা মানে কেতিয়াবা এদিন দুদিন কেতিয়াবা হয়তো অলপ বাড়ে, সেটা বেলেগ কথা। স্পেশাল পার্টিত বহিছো খাইছো অল্প, কেতিয়াবা সেটা ভালো লাগে, খালি কাজিয়া পেশাল হব নালাগে, মারপিট হব নালাগে, ঠান্ডা থাকিব লাগে। ছবিখন কিমান দিনের ভিতর সম্পূর্ণ হয়েছে দৃশ্যগ্রহণের পর আরম্ভ করে? আমি 60-70 দিন করেছো শুটিং, তারপর টোটাল আমার 1.5 বছর লাগছে, কারণ ছবিখনের গ্রাফিক্সও বহু কাম আছে, গ্রাফিক্সতে 3 মাহমান লাগছে। সো এটা রেডি হল বড়। কোন সমূহ কাম হয়েছে আর কোন সমূহ বাহিরত হয়েছে? আমার ইয়াত সেই 22 দিনমান শুটিং ইয়াত হয়েছে, বাকি বেশিরভাগ কাম কিন্তু লন্ডন হয়েছে। এডিটিং সকলো সব এডিটিং রাফ কাট ইয়াত হয়েছে, ফাইনাল তাত, কারণ গ্রাফিক্সখিনি সব তাত করবলগিয়া হয়েছে। সো সেটা আসলে ডেবুয়ে বেশি ভালকে কব পারিব কেনেকে ম্যানেজ করেছে, কিন্তু একটা ডাঙর টিমে কাম করে আছে গেলে। মই যদি এই মুহূর্তে সুধো আপনার যে ছবিখন বিভিন্ন ছবি আহি গৈছে, বিভিন্ন ছবি এটাও চলি আছে ছবির ঘর, গতি সেই সময়তে শিকার আহিব, রাইজে কি আশা লৈ যাব যে জুবিন গার্গর ছবি বলে কলে সকলোরে মাজত উৎসুকতাটা থাকে? আর ইতিমধ্যে আপনার যে ট্রেলার, মই আপনার ওসর ইন্টারভিউ লোবলে অহার আগতে মই ইউটিউব বিলা খুচরিছো, ফেসবিলা খুচরিছো, গতি কালি রিলিজ হওয়ার পিছতে যেটু সহারি দেখিছো, অবভিয়াসলি সিনেমা হল ফুল হবই, কিন্তু কি কারণত সাবলে যাব এই সিনেমাখন? অকমান অসমৰ টেস্ট পাব, অকমান হলিউডৰ টেস্ট পাব, আৰু যিহেতু ষ্টৰিটো অন্য ধৰণৰ ষ্টৰি, ষ্টৰি ৱাইজ বেলেগ টেষ্ট পাব, মিউজিকটো আছেই বাৰু। আৰু আশা মানে কি, মই প্ৰত্যেকখন ছবি বেলেগ বেলেগ ধৰণৰ কৰিবলৈ চেষ্টা এটা দি আছোঁ, সেইকাৰণে চিকাৰখন মই কৰিম বুলি ক'লোঁ, কাৰণ ষ্টৰিটো বেলেগ, কাৰণ মোৰ ওচৰত কেইবাখনো ছবি আহিছিলে 4-5খনমান, মই চবকে ৰিজেক্ট কৰিছোঁ, মই নকৰোঁ, কাৰণ মোৰ ষ্টৰি ভাল লগা নাই, ষ্টৰিটো মানে কমন ষ্টৰি আৰু, মই বোলো এইবিলাক এইবিলাক নকৰোঁ, অলপ বেলেগ ধৰণৰ এখন চিনেমা কৰোঁ। ইয়াৰপিছত আকৌ ৰৈ ৰৈ মিনাল লৈছোঁ, এখনো বেলেগ ধৰণৰ ষ্টৰি, এটা কমপ্লিটলি মিউজিকেল, এটা কালাকাৰ বুলি এখন আছে, এখন ইয়াৰ পিছতে আকৌ সেইখন। চ' প্ৰত্যেকখন চিনেমাত বেলেগ টেষ্ট দিবলৈ চেষ্টা কৰিম মানুহক, যাতে মানুহ দৰ্শকে বোৰ নহয় যে অঁ এখন বেলেগ দেখোন, অঁ এখন বেলেগ দেখোন, সেই বস্তুটো হ'ব লাগে।